নমস্কাৰ সকলোলৈ বুলি খুব মনে মনে জ্বলি আছোঁ জ্বলিলেও কি কৰিম একো কৰিব নোৱাৰোঁ আমাৰ অসমৰ মানুহবোৰ ইমান এটা দুৰ্বলতা হৈ গৈলো আমি ইমান এটা দুৰ্বল হৈ গৈছোঁ দিনক দিনে আমি সকলোবোৰ জানিও মনে মনে থাকিব লগা হৈছে কিয় হৈছে মই কওঁ শুনক আজি কিমান দিন হৈছে জোনমণি ৰাভাৰ মৃত্যু হ'ল সেই এক্সিডেণ্টটো কৰোঁ বুলি কৰা হ'ল কিন্তু কি হ'ল আমি একোৱে কৰিব নোৱাৰিলোঁ কিন্তু প্ৰশাসনে কি চালে আমাক আমাৰ চৰকাৰে কি চালে দোষিত শাস্তি দিব লাগিছিল কিন্তু সেইফালেও আমাৰ আধৰুৱা হৈ গ'ল এতিয়া চাওক আমাৰ জুবিনদাৰৰ কথাটো কৈছোঁ আজি তেখেতৰ জ্বলি জ্বলি মাথো ছাই ৰৈ গ'ল অলপমান দিনৰ পাছত এই কথাবোৰো গোপন হৈ থাকিব ৰহস্যকৰ হৈ থাকিব কি কৰিম আমি একোৱে কৰিব নোৱাৰোঁ চব মই আমাৰ চৰকাৰলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমিতো মামা বুলি কওঁ আপোনাক মুখ্যমন্ত্ৰীটো নোলায় মুখত কিন্তু কি হয় আমি মামা বুলিয়ে কওঁ আপোনাক আপোনাৰতো এইখিনি পাৱাৰ আছে সেই শ্যাম কানু মহন্তক ধৰি আনাটো সিদ্ধাৰ্থ শৰ্মাক ধৰি আনাটো আপোনাৰতো পাৱাৰ আছে সেইখিনি ধৰি আনি খানে ধৰি আনি তেখেতক সোধপোষ্ট কৰিব পাৰে এতিয়ালৈকে আজিৰ দিনলৈকে তেখেতৰ জুই জ্বলি জ্বলি চাই হৈ গ'ল কিন্তু আজিৰ ডেটলৈকে তেখেতলোকৰ কোনো এটা মতামত নাপালোঁ আমি শুনিবলৈ আমি জানো জুবিন দাৰ ৰহস্যৰ কথাবোৰ হে তেখেতক মানে মৃত্যুমুখলৈ ঠেলি দিয়া সকলৰ কথাবোৰ এতিয়া শেখৰে কৈ আছে আপোনাকো কৈছোঁ শুনক আপুনিতো আপোনালোকে বহু বহু ডাঙৰ মানুহ কিন্তু আমি সন্মান ধৰি কথা ক'ব আজিৰ দিনটোত যোৱা নাই বেলেগ দিনৰ কথা বেলেগ আমি প্ৰগ্ৰেমখন আহিলে সকলোকে ভাবোঁ জুবিন দাৰ লগত অহা সকলো বাদ্যযন্ত্ৰ বজোৱা সকলো ব্যক্তিলৈ আমাৰ শ্ৰদ্ধা থাকে বা মৰম থাকে সকলোকে সন্মান কৰোঁ আপোনাৰ ওচৰত যাব নোৱাৰোঁ আমি সিমানলৈকে আমি যাব পৰা ব্যক্তি নহয় আমি দূৰৰ পৰা চাব পাৰোঁ দূৰৰ পৰা আপোনালোকক শ্ৰদ্ধা কৰোঁ কাৰণ কেলৈ তেখেতে অকল গীত গায় আপোনালোকেতো সকলোবোৰ কৰে অকল গীত গালেইও নহ'ব এইটো কথাও বুজোঁ আপোনালোকে মেনেজমেণ্ট সেইবিলাক কৰে কিন্তু কি হয় শেখৰত শেখৰক কৈছোঁ আপুনি সঁচা কথাবোৰ কওক আপোনাক আপুনি বাছি যাব সঁচা কথাবোৰ কওক এই মিছা মিছা কথাবোৰ নহয় যি সঁচা আছিল সেইবোৰ কথা কওক আপুনি এতিয়া ভিডিঅ' চাইছে নাই নাই চোৱা ক'বলৈ নাযাওঁ কিন্তু কি হয় শেখৰত শ্বেখৰক কৈছোঁ কি হয় আপুনি দেখিছে জুবিনদাৰ লাহেকৈ সাঁতুৰিব নোৱাৰা অৱস্থাত সিদ্ধাৰ্থ আৰু লগৰ এজন থকাজনক কোন হয় মই নাজানো ভালকৈ ভিডিঅ'ত দেখিছোঁ কিন্তু চিদ্ধাৰ্থই মানা কৰিছে এইবোৰ কথাটো আপুনি জানে আপুনি ভিডিঅ' ভিডিঅ'টো আপুনিও চাইছে কিয় মানা কৰিছে আপুনি কি ইমান দিনৰ পৰা আছে জুবিনদাৰ লগত হা কত বছৰ বছৰ আছে আপুনি নাজানে তেখেতনো কিয় কৈছে এইটো কথা পইচা লালচাত ভুল ভুল নাযাব আপুনি আপোনাক কৈ থ'লোঁ এই কথাটো যদি ভুল নাছিল যদি আপোনাৰো যদি ভুল নাছিল যদি সিদ্ধাৰ্থও যদি ভুল নাছিল শ্যাম কানুনো যদি ভুল নাছিল কি ভাল সময়ত অকলে লাগে মানুহজনক বেয়া সময়ত নেলাগে মৃত্যু হৈ গ'ল তাৰ লগত অহা আপোনালোকৰ দায়িত্ব নাছিল অসমলৈ অহা আপোনালোকৰ দায়িত্ব নাছিল তেখেতক লৈ অনাটো লৈ গৈছিল কিয় যদি আপোনালোকে যদি আহিব নোৱাৰে তাক তেখেতৰ মৃতদেহটো লৈ কেনে যদি আহিব নোৱাৰে জুবিনদাৰ ঘৰলৈ বুলি আমাৰ অসমলৈ লৈ গৈছিল কিয় সিমানখিনি যদি আপোনালোকে কৰিব নোৱাৰে কিয় লৈ গৈছিল আপোনালোকে পইচাত ভুল গ'ল পইচাৰ লোভত তেখেতক মৃত্যুমুখলৈ ঠেলি দিয়া হ'ল আপোনালোকে চাওক আমাৰ অসমৰ ৰাইজক কৈছোঁ যিকোনো সুৰাপান কৰা মানুহ মোৰ লগত পাঁচজন বন্ধু থাকিব পাৰে তাৰে এজন যদি সুৰাপান অভাৰ কৰে তেখেতক বাইক এখনো যদি চলাই যাব দিওঁ তেখেতক তেখেতে চলাওঁ বুলি ক'ব কিন্তু সুৰাপান কৰাৰ পাছত পোষ্টাদি মাৰি মাৰি কথা কয় সকলোৱে নকয় এই পাঁচটা আঙুলি যেনেকৈ সমান নহয় সকলোৱে নক'ব পাৰে কিন্তু নাইণ্টি পাৰ্চেণ্ট মানুহে অলপমান অভাৰ অভাৰ কথা কয় অভাৰ কথা কোৱা দেখি আপোনালোকে বুজি পাইছে কি ক'ব খুজিছোঁ মই অভাৰ কনফিডেঞ্চ লৈ নিজৰ ওপৰত আত্মবিশ্বাসটো অভাৰকৈ কৰে য'ত যাব নালাগে ত'ত যাওঁ নিচিনাকৈ কথাবিলাক কয় কিন্তু সেই বন্ধুজনক মই এৰি দিয়াটো কিমানটো যোগ্য হ'ব ভাল কাম হ'বনে বাৰু সেই যে মানে সুৰাপান কৰা অভাৰকৈ সুৰাপান কৰা মানুহজনক মই বাইকখন চলাই যাব দিম ক'ৰবাত মৃত্যু মুখলৈ ঠেলি দিম আমাৰ মানা কৰাটো দায়িত্ব নহ'ব সেই তেনেকৈ খাওঁতে শুওঁতে উঠোঁতে বহুতে ক'বলৈ নাই সকলো ক্ষেত্ৰতে চিধাৰ্থ মানে কি হয় তেখেতক চোৱা চিতা কৰা মানুহ আছিল আপুনি শেখৰে কৈছিল সেইদিনা বোলে দৰৱো নাখোৱা ঔষধো না খোৱা নাছিল জুবিনদাই খোৱা দায়িত্ব আপোনাৰ নাছিল হে আপোনালোকে অভাৰকৈ তেখেতক সুৰাপান কৰালে কৰোৱা পাছত কিছুমান উস্তাদি আপোনালোকে তেখেতক জানে তেখেত অলপ কি হয় বেলেগৰ কথা নামানে তেখেতে আমিও জানো আমিও কিছুমান প্ৰগ্ৰামত দেখিছোঁ অলপ বেলেগৰ কথা নামানে নিজৰ মতে চলিব বিচাৰে আমি সেইবিলাক মানিছোঁ কি হয় সি নিজৰ মতে চলিব বিচাৰে কিন্তু আপোনালোকৰ বাধা দিয়াটো বাধা দিয়াটো আপোনালোকৰ কি হয় দায়িত্ব আছিল নাই তেখেতে অভাৰ সুৰাপান কৰালে আপোনালোকে কৰালে তেখেতে নিজে কৰোঁ বুলি কৰা নাই মোৰ মতে কৈছোঁ আঙুলি তৰাই কৈছোঁ ভিডিঅ'টো যিসকলে চাই আছে তেখেতটোকক মই কোৱা নাই কিন্তু সেই কুকুৰজনক কৈছোঁ কুকুৰ বুলিয়ে কৈছোঁ তেখেতৰ দায়িত্ব নাছিল সুৰাপান কৰাই কাৰণে বেছি সুৰাপান কৰাই তেখেতক কিছুমান কথা চেলেঞ্জ কৰিছিল চাগে সেই গতিকেলৈ জুবিনদাই কোনো কাৰো সহায় নোলোৱাকৈ নিজে সাঁতুৰিবলৈ চেষ্টা কৰিছিল কিন্তু তেখেতক বচাবলৈ যদি এজন মই কৈছোঁ কিয় বিশজন মানুহ যদি বেয়া আছে তাৰ ভিতৰতে এজন মানুহ ভাল থাকিবও পাৰে সকলো মানুহ পইচাৰ ওপৰত নদৰে পইচাৰ লালচাত সকলো মানুহ যাব নিবিচাৰে সেই গতিকেলৈ এজনে কৈছিল কিন্তু সিদ্ধাৰ্থই এনেকৈ মানা কৰিছিল মানা কৰা অৰ্থ কি ৰহস্য কি মানা কৰা আমিতো বুজাই বুজি পাইছোঁ ন এতিয়ালৈকে এই কণ কণ সৰু সৰু ল'ৰা ছোৱালীবিলাকো আপোনালোকক জানে আপোনালোকে মৃত্যু কৰিছিল জুবিন দাক হৃদ্ধাৰ্থ আৰু কি হয় শ্যাম কানুন শেখৰকো ভাবি আছিল কিন্তু আপুনি যদি সঁচা কথাবোৰ জানে আপুনি লুকুৱাই নথব জানেই আপুনি কিন্তু কোৱা নাই সকলো কথা আপুনি নিজে বা বাচিবৰ কাৰণে চেষ্টা কৰি আছে কিন্তু নিজে বাচিবৰ কাৰণে সঁচা কথাবোৰ ক'লেহে আপুনি বাচিব কিছুমানে বনাই আছে এই নেপালৰ নিচিনা আমাৰ অসমখনো হ'বলৈ গৈ আছে কিন্তু হ'বগৈ জুবিন অনুৰাগী ইমান দুৰ্বলতা নহয় নিজৰ জানটো দি দিব পাৰিব তেখেতৰ কাৰণে ইমান মনে পাৰে নে ভাল পাওঁ জুবিন দাক আমাৰ জীৱনটো দিয়াত কোনো আপত্তি নাই এইবোৰ কথা কওঁতে হয়তো চৰকাৰে বেয়া পাব পাৰে কিছুমানে বেয়া পাব পাৰে কোনো ক'বলগীয়া নাই মোক কিবা যদি কোনোবাই কৰিবলৈ বিচাৰে কৰিব পাৰে একো মই এই জুবিন দাৰ্জে কয় কিছুমান কথা আজিৰ ডেটত চাওক কিমান ডাঙৰ সম্পদ এটা সম্পদ এটা হেৰুৱাই দিছোঁ আমি কোনোবাই যদি কিবা এটা ভুল কৰি কয় কোনোবাই যদি কিবা এটা ভুল ৰাস্তাৰে যদি যাব লগা হয় গৈ আছে তেখেতক ক'বলৈ পৰা ঘেণ্টা বুলি ক'বলৈ পৰা সেই জুবিনদাহে আছিল কাকো কেয়াৰ নকৰোঁ বুলি কয় আৰু দ্বিতীয়জন কেতিয়াও নোলায় আৰু আমি কেতিয়াও দেখা নাপাওঁ সেই তেখেতহে আছিল সঁচা কথা কৈ গৈছিল কিন্তু আপুনি কি হ'ল আপুনিও বুজি নাপালে আজি ডেটতো জুবিন দা মূৰ্খ হৈ থাকিল কাৰণ কেলে সেই কুকুৰকেইটাক সিদ্ধাৰ্থক লালন পালন কৰি আপুনি সকলো সা সম্পত্তি তেখেতক গোটাই আপোনাকে যে কামোৰটো মাৰিলে আপুনি বুজি নাপালে তেখেতক অজস্ৰ সম্পত্তি গোটাই ল'লে কি হ'ল আপুনি বহু কষ্ট কৰিলে আজিৰ ডেটলৈকে কিজানি গৰিমা বৌ নাজানে ক'ত কিমান টকা বাচিছে ক'ত কিমান খৰচ হৈছে সেইবিলাক নাজানে কিন্তু ল'ব লাগিছিল কিন্তু লোৱা নাই আপুনি গৰিমা বৌকে কৈছোঁ আপুনি বচাবৰ কাৰণে চেষ্টা নকৰিব সিদ্ধাৰ্থক বচোৱাৰ চেষ্টা নকৰিব আপুনি আপোনাৰ চৰিত্ৰত ধৰি কিছুমানে কথা কৈ আছে কিন্তু সেই ক'বলগীয়া কথাবোৰ আপোনাৰ কাৰণে হৈছে কাৰণ কেলে জুবিনদাৰ আধৰুৱা কাম বহু কৰিব লগা আছে বুলি কৈছে জুবিন দাই যদি নাই সেই আধৰুৱা কামবোৰ কৰিও লাভ নাই তেখেতে যদি নাথাকে আমি কি বিচাৰোঁ তেখেতক হাজাৰ হাজাৰ শুনিব নোৱাকৈ আমি শুনি শেষ কৰিব নোৱাকৈ গীত গাই গ'ল তেখেতে আৰু কি লাগে আমাক তেখেতে যদি নাই আমি তাৰ তেখেতৰ কাম কি আগবাঢ়ি যোৱা দেখি আগ আগবাঢ়ি যোৱাটো কি বিচাৰোঁ তেখেতক যিয়ে নেকি মৃত্যু মুখলৈ ঠেলি দিলে তেখেতলোকক আমি অকল বিচাৰোঁ আমাৰ অসমৰ ৰাইজে আমাৰ অসমৰ ৰাইজ হাতযোৰ কৰি কৈছোঁ কি হয় এই কথাবোৰ আজি কৈছোঁ যেতিয়ালৈকে জুবিনদাৰ মৃত্যু মুখলৈ ঠেলি দিয়া কিজনক যেতিয়ালৈকে নাপাওঁ যেতিয়ালৈকে দুখী শাস্তি নাপায় তেতিয়ালৈকে আমি এনেকৈ মোক মেলিয়ে থাকিব লাগিব কথাবোৰ কৈ থাকিব লাগিব এই বকি থাকিব লাগিব বুলিয়ে কৈছোঁ মই সদায় ক'ব লাগিব আমি মনে মনে থাকিলে নহ'ব এই জোনমণি ৰাভাৰ যেনে যেনেধৰণে মৃত্যু হৈ গ'ল যেনেধৰণে গোপন হৈ গ'ল কথাবোৰ সেইধৰণে আমি মনে মনে থাকিলে নহ'ব কেতিয়াও আৰু যে কৈছোঁ এই সিদ্ধাৰ্থ কুকুৰজনক কৈছোঁ চাওক আপুনি অজস্ৰ সম্পত্তি ঘটি ল'লে কোটি কোটি টকীয়া আপোনাৰ হোটেল আছে কোটি কোটি টকীয়া আপোনাৰ সম্পত্তি আছে কোটি কোটি টকাৰ কিন্তু কি পাব আজি ডেটত আপুনি মৰিলে লৈ যাব পাৰিব এইবিলাক টকা কেতিয়াও লৈ যাব নোৱাৰে যিয়ে আপোনাক সুবিধা দিলে তেখেতকে কিয় বাৰু আপোনাক মাৰিবলৈ অকণো বেয়া নেলাগিল আমাৰ অসমীয়াত কিছুমান কথা আছে বেছি মানুহক মৰম কৰিব নালাগে গলত জঁপিয়াই বুলি কয় যে সেই তেনেকুৱা ধৰণৰ জুবিনদাৰ হ'ল অভাৰ মৰম কৰিলে অভাৰ বিশ্বাস কৰিলে বেছিকৈ বিশ্বাস কৰিলে তেখেতক সেইকেইটোকলৈ তেনেকুৱা হ'ল আমাৰতো এটা ডাঙৰ সম্পত্তি ন আজিৰ ডেটত হেৰুৱালো জুবিন দাক হেৰুৱাই কিমান এই তেজৰ হিৰে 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 কৈছোঁ নহয় মই সকলোৰে তেজৰ হিৰে হিৰে জুবিন দাৰ গান বিয়পি আছে যিটো এবাৰ শুনো গানটো সেই গানটোৱে বহুত অৰ্থ লুকাই থাকে সেই তেজৰ হিৰে হিৰে বাগৰি যায় সেইবোৰ গান সেই গতিকেলৈ কৈছোঁ অসম চৰকাৰক বাৰে বাৰে মই কৈছোঁ কি হয় আপোনালোকে নিকাকৈ তদন্ত কৰক উলিয়াওক সেই দুখীবিলাকক শাস্তি দিব লাগিব কাৰণ কেলৈ আহি থকা দিনবোৰত আৰু কিন্তু ভয়াৱহ হ'ব আমাৰ অসমত এনেকৈয়ে যদি দোষীবিলাক যদি বাচি বাচি গৈ থাকে তেনেহ'লে আহিবলগীয়া দিনত আমাৰ আমাৰনো আমি সাধাৰণ মানুহ আমাক কোনে কি কৰিব একো নকৰে কিন্তু আমাক কৰোঁ বুলি ক'লে মানে সেই ডাঙৰ মানুহকেইজনে নোৱাৰে আমাক সেই জুবিন দাক মৃত্যু দিয়া মৃত্যু মুখলৈ ঠেলি দিয়া মানুহকেইজনে আমাক একো কৰিব নোৱাৰে একদম চেলেঞ্জ কৰি কৈছোঁ একোৱে কৰিব নোৱাৰে কিন্তু আমাক কৰিব পাৰিব প্ৰশাসনে আমাক কৰিব পাৰিব আৰক্ষী বিষয়া পাৱাৰবিলাক আমাক দেখাই লাভ নাই সেই তেখেতলোকক দেখাওক যিয়ে নেকি জুবিন দাক হত্যা কৰিলে আমাক যদি লেকাপুটো থৈ দিয়েগৈ ক'বলগীয়া একো নাই আজি যেনেকৈ কোটি কোটি মানুহে জুবিন দাক জুবিন দা মৰা হৈ যেনেকৈ দুখ পাইছে নহয় আমিবোৰ থানাত নেলাগে মৰি গ'লেও আমাৰ কান্দুংদা মানুহ নহ'ব আমাৰ ঘৰৰ পৰিয়ালৰ বা ওচৰ চুবুৰীয়া মানুহবিলাকৰ বাহিৰে কিন্তু আমি আছোঁ ক'ত মই শদিয়াৰ ল'ৰা হয় আপোনালোকে জানেই যিবিলাকে মোৰ ভিডিঅ' ৰেগুলাৰ চাই কিন্তু জুবিন দা ক'ত কিন্তু আজি ইয়াতো এই বুকুখনত খুন্দা মাৰি আছে এই কথা আজিও ক'ম আৰু যেতিয়ালৈকে দুখীয়া শাস্তি নাপায় তেতিয়ালৈকে কৈ যাম কেতিয়াও এইবিলাক কথা কোৱাত কেয়াৰ নকৰোঁ জয় অসম বাবাই